Namaskar, learning majority. Notun video lo apnalokok swagatam janaisu. Azir video tu eta khub important topic apnalokor logor alochona korim. Apnalokor solo agbohai disu. Akha koru apnaloke bhal pabo. Jodi bhal pai tetia hole like koribo, share koribo, comment kori apnar point of view janabo. Aru mur ei channel tu subscribe koribo, logote bell icon tu press koribole pahori na jabo. Azir dinot parenting hoise eta tough skill. এটা চ্যালেঞ্জিং স্কিল আমি আমাৰ লৰাছালি কিদৰে ডাঙৰ কৰিব বিচাৰো আমি সকলো পিতৃ-মাতৃয়ে আমাৰ লৰাছালি ভাল হোৱাটো বিচাৰো ভাল মানুহ হওক পঢ়া শুনাত ভাল হওক হিহত ডাঙৰ হৈ সমাজত প্ৰতিষ্ঠিত ব্যক্তি হওক হিহতে ভাল কাম কৰক যাৰ দ্বাৰা আমিও গৌৰৱৰে কৰো পাৰো যে আমাৰ লৰাছালি হয়নে কিন্তু সৰুৰে পৰা যেতিয়া শিশুটোৱে কেনেকুৱা পৰিবেশ পায় তাৰ ওপৰত ডিপেন্ড কৰে তাৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্য এটি শিশুক শাৰীৰিক মানসিকভাৱে সবল কৰি ৰাখিবলৈ হলে ঘৰখনৰ পৰিবেশ তাৰ আপব্ৰিংগিং অভিভাৱকসকলৰ আচৰণ এই সকলোখিনি জড়িত হৈ থাকে এইখিনিতে মন কৰিবলগীয়া যে পেৰেণ্টিঙৰ ক্ষেত্ৰত আমি কোনো পাৰফেক্ট পেৰেণ্ট হ'ব নোৱাৰোঁ আৰু আমি পাৰফেক্ট পেৰেণ্ট হ'বলৈ বিচৰাটো কোনো যুক্তিকৰ নহয় কাৰণ যিদৰে এটি শিশু পাৰফেক্ট হ'ব নোৱাৰে তেনেদৰে এজন পেৰেণ্টো পাৰফেক্ট হ'ব নোৱাৰে কিন্তু পেৰেণ্ট এজন পজিটিভ এজন ভাল পেৰেণ্ট হ'ব পাৰে সো আজি এই ভিডিঅটোত আপোনালোকৰ লগত তিনিটা এনে স্কিল শ্বেয়াৰ কৰিব বিচাৰিছোঁ যাৰ দ্বাৰা আপুনি আপোনাৰ পেৰেণ্টিং স্কিলটো আপগ্ৰেড কৰিব পাৰে আপুনি নিজকে এজন ভাল পেৰেণ্ট হিচাপে গঢ়ি তুলিব পাৰে মোৰ নাম্বাৰ ওৱান পইণ্টটো হ'ল শিশুৰ মাজত পজিটিভিটি গঢ়ি তোলা এটি শিশুক আমি পজিটিভটো দেখাওঁ নে নিগেটিভটো দেখাওঁ এইটো আমাৰ আচৰণৰ ওপৰত আমি সিহঁতক কি আমি সিহঁতৰ সিহঁতে কৰা কামবোৰত আমি কেনেকৈ ৰিয়েক্ট কৰোঁ সেইবোৰৰ ওপৰত ডিপেণ্ড কৰে ধৰক শিশু এতিয়া কিবা এটা বেয়া কাম কৰিলে আমি তাক গালি পাৰোঁ খং কৰোঁ শাস্তি দিওঁ কিন্তু যেতিয়া আমাৰ শিশুটিয়ে ভাল কাম কৰে তেতিয়া আমি তাক এটা সৰু উপহাৰ বা আমি কিবা এটা ভাল প্ৰশংসা কৰি কিবা এষাৰ কোৱাটো আমি জৰুৰী বুলি কেতিয়াবা নাভাবোঁ কিন্তু এই সৰু কথাটোৰ ওপৰতে সিহঁতৰ মানসিক স্বাস্থ্য বা সিহঁতৰ মানসিকতাটো ডেভেলপ হয় মানে ইহঁতে আপুনি কিদৰে ৰিয়েক্ট কৰিলে আপুনি কিধৰণে ক'লে সেইটোৱে সিহঁতৰ মনতো এটা প্ৰভাৱ পেলায় গতিকে যেতিয়াই আপোনাৰ শিশুটিয়ে কিবা এটা ভাল কাম কৰে তাক প্ৰশংসা কৰক যিসকল ভাল পেৰেণ্ট হয় যিসকলে ভাল পেৰেণ্টিং জানে তেওঁলোকে সদায় শিশুৰ পজিটিভ ছাইডটোক ডেভেলপ কৰিব বিচাৰে সিহঁতৰ ভিতৰত এটা পজিটিভ নেচাৰ আনিব বিচাৰে যে সিহঁতে বস্তুবোৰ পজিটিভলি লয় যদি কিবা এটা বস্তু যেতিয়া থাকে সন্মুখত সেই বস্তুটো কি ধৰণে সিহঁতে ব্যৱহাৰ কৰিব লাগে সেইখিনি কথা শিকে আৰু কি ধৰণে আচৰণ কৰে সিহঁতে কেনেকৈ সিহঁতে আনৰ ওচৰত গৈ পেলাই সিহঁতক প্ৰেজেণ্ট কৰে এই কথা সকলোখিনি শিশুসকলৰ মানসিক স্বাস্থ্যৰ ওপৰত বা সিহঁতৰ মনত থকা পজিটিভ বা নিগেটিভ যিটো এটিটিউড তাৰ ওপৰত ডিপেণ্ড কৰে সেইকাৰণে সদায় সিহঁতৰ পজিটিভিটিটোক এনহেঞ্চ কৰিবলৈ চেষ্টা কৰিব লাগে সিহঁতে ভাল কিবা এটা কৰিলে এনকাৰেজ কৰক আৰু অলপ ভাল কৰিবলৈ দেখুৱাই দিয়ক আৰু বেয়া কিবা এটা কৰিলে সেইটো সিহঁতক বুজাওক শাস্তি দিছে আপুনি খং কৰিছে আপুনি আপোনাৰ হিচাপত যদি সিহঁতক বুজাবলৈ চেষ্টা কৰিছে সেইটো যাতে এনেকুৱা নহয় যাতে তাৰ পৰা সিহঁত আৰু বেয়ালৈ যায় সিহঁতে ইমানটো বুজি পাব লাগিব যে এইটো এটা বেয়া এই কামটোৰ পৰা মই আঁতৰি থকাটো উচিত আৰু সেইটো আপুনি কি ধৰণে পজিটিভলি সেই বস্তুটো হেণ্ডেল কৰে সেইটোৰ ওপৰত ডিপেণ্ড কৰে নাম্বাৰ টু শিশুসকলক হেল্পফুল হ'বলৈ শিকাব লাগে সিহঁতক শ্বেয়াৰ কৰিবলৈ শিকাব লাগে শ্বেয়াৰিং ইজ কেয়াৰিং আমি যেতিয়া কোনোবা এজন ব্যক্তিক বা যিকোনো যাকেই হওক লাগিলে আমি যেতিয়া নিস্বাৰ্থভাৱে সহায় কৰোঁ আমি যেতিয়া কিবা এটা দান দক্ষিণা দিওঁ বা আমি কিবা এটা শ্বেয়াৰ কৰোঁ তেতিয়া আমাৰ মনত এটা অতি মানে সুখ মনত খুব শান্তি আমি পাওঁ বা ভাল লাগে আমাৰ মনটো সেই সময়ত আমাৰ মনত খুব ফূৰ্তি লাগে আৰু শিশুসকলেও সেই বস্তুটো ডেভেলপ কৰি সেই আচৰণটো ডেভেলপ কৰি সিহঁতৰ মনতো সেই একেধৰণৰ ফূৰ্তিয়ে আপুনি যোগাব পাৰে যেতিয়া আপুনি আপোনাৰ ঘৰখনৰ পৰাই এই বস্তুটোক শিকায় তেতিয়া সিহঁতে আপোনাকে অনুকৰণ কৰি সেইখিনি আগলৈও শিকি যায় তাৰ বাবে সিহঁতক কোনো ধৰণৰ ইনষ্টিটিউটৰ দৰকাৰ নাই যে শ্বেয়াৰিং বা হেল্পিং এইবোৰ ধৰণৰ নেচাৰ সিহঁতক শিকাবৰ কাৰণে কোনো ইনষ্টিটিউটৰ দৰকাৰ নাই এইখিনি শিকে সিহঁতে নিজৰ ঘৰখনৰ পৰা নিজৰ পিতৃ মাতৃৰ পৰা নিজৰ অভিভাৱকৰ পৰা যদি আপোনাৰ ঘৰলৈ ধৰক উদাহৰণ এটা দিব বিচাৰোঁ যে যদি আপোনাৰ ঘৰলৈ এজন মানুহ আহিছে
নিদি ব্যক্তি সেইজন ব্যক্তিক আপুনি কেনেধৰণে সহায় কৰিছে আপোনাৰ ঘৰলৈ যে এজন দুখীয়া মানুহ আহিছে তেওঁক আপুনি পেট ভৰা এসাজ খুৱাইছে বা শিশুটিৰ হতুৱাই আপুনি কিবা এটা দান দিছে সেইখিনি সিহঁতকো অনুভৱ কৰিবলৈ আপুনি দিছে যে আনক দিলে কিবা এটা দিলে কেনেকৈ মনটো ভাল লাগে আনক কিবা এটা হেল্প কৰিলে আনৰ মনত হাঁহি এটা আনিব পাৰিলে আমাৰ মনটো কিমান ভাল লাগে সেই ধৰণৰ আচৰণখিনি যেতিয়া আপুনি সিহঁতৰ মাজত ডেভেলপ কৰে তেতিয়া সিহঁতেও নিজে সেই পজিটিভ নেচাৰটোৰ পৰা সিহঁতৰ ভিতৰত সিহঁতৰ মানসিক স্বাস্থ্য খুব ষ্ট্ৰং খুব সুন্দৰ হৈ পৰে সিহঁতি মেণ্টেলিও ষ্ট্ৰং হয় আৰু নিজৰ ভিতৰতো এটা পজিটিভিটি আহে থাৰ্ড পইণ্টটো হৈছে পিতৃ মাতৃৰ মাজৰ সম্পৰ্ক পিতৃ মাতৃৰ সম্পৰ্ক কেনেকুৱা হয় সেই কথাটোৱে শিশুৰ মনত বহুত প্ৰভাৱ পেলায় যদি ভাল সম্পৰ্ক থাকে তেতিয়াহ'লে ভাল প্ৰভাৱ পেলায় আৰু যদি বেয়া সম্পৰ্ক থাকে তেতিয়াহ'লে বেয়া বেয়াটোৰ কথা ক'ব নিবিচাৰোঁ কিন্তু যদি পিতৃ মাতৃৰ মাজত সিহঁতে সন্মানজনক ভাল পোৱা হেল্পিং ইজনে সিজনক প্ৰতি কৰা আদৰ যত্ন এনেকুৱা ধৰণৰ এটা সম্পৰ্ক সিহঁতে যেতিয়া দেখা পায় তেতিয়া সিহঁতৰ মনত সদায় এটা ছিকিউৰ ফিল কৰে সিহঁতে এটা সুস্থ পৰিৱেশ পায় আৰু সেই সুস্থ পৰিৱেশটোত সিহঁতে নিজকে খুব ছিকিউৰ ফিল কৰে আৰু সেইটো কাৰণে সেই পৰিৱেশটো আনিবৰ বাবে পিতৃয়ে হওক বা মাতৃয়ে হওক দুয়োজনেই নিজৰ সম্পৰ্কটো খুব সুস্থ হিচাপে গঠন কৰিবলৈ চেষ্টা কৰিব লাগে যিহেতু সন্তান আমাৰ আমি আমাৰ সন্তানসকলক ভাল কৰিবৰ বাবে যদি আমি আমাৰ নিজৰ মাজৰ সম্পৰ্কটো খুব ষ্ট্ৰং কৰি তুলিব পাৰোঁ তেতিয়াহ'লে ইয়াতকৈ ভাল কথা একো হ'ব নোৱাৰে আৰু মই ভাবোঁ পেৰেণ্টিঙৰ কাৰণে আটাইতকৈ জৰুৰী স্কিলেই হৈছে পিতৃ মাতৃৰ এটা ষ্ট্ৰং ৰিলেশ্যনশ্বিপ সো আজিৰ এই পেৰেণ্টিঙৰ ভিডিঅ'টো আপোনালোকক কেনে লাগিলে জনাবলৈ নিশ্চয় নাপাহৰিব পুনৰ লগ পাম এটি নতুন ভিডিঅ'ত তেতিয়ালৈকে নমস্কাৰ।